কবিতাৰ শিৰোনাম নষ্টালজিয়া। গাঁওবোৰ চোন সলনি হ'ল মানুহবোৰৰ মনবোৰ, কিন্তু একেই আছো মই আৰু মোৰ ল'ৰালিবোৰ। য'ত পাৰ কৰিছিলোঁ পৃথিৱীৰ আটাইতকৈ সুখৰ দিনবোৰ। ল'ৰালিবোৰে আজিও যেন ৰিঙিয়াই মাতে, পাৰ্থক্য মাথো সময়ৰ। নিষ্ঠুৰ সময়ৰ গতিশীল দিশত বিলীন হ'ল জীৱনৰ সোণালী অতীত। ভাল বেয়া সকলো সময়তে লগত থকা সেই দুষ্টালি বন্ধুকেইটা আজি ডাঙৰ মানুহ হ'ল। পুতলাৰ দৰা কইনা খেলা গাঁৱৰে ৰচকী ডালিমীজনীও এতিয়া গাভৰু হ'ল। থোকা থুকি মাতেৰে বুঢ়িয়াই সাধু কোৱা আইতাৰ কথাবোৰো আজি নিমাত হ'ল। যান্ত্ৰিকতা যুগৰ এই ব্যস্ততাৰ পৃথিৱীত সকলো নিজক লৈয়ে মগন। পঢ়া নাছিলোঁ জীৱন নামৰ ইতিহাসৰ পৃষ্ঠাবোৰ, লিখা নাছিলোঁ ভাগ্যৰ কপালত নিজৰ নাম। সন্মুখীন হোৱা নাছিলোঁ দায়িত্ব আৰু সমস্যাবোৰৰ, মাথো পাৰ কৰিছিলোঁ সুখৰ অনুভূতিৰে ভৰা এটি বিন্দাস জীৱন। সং পাইছিলোঁ সমনীয়াৰ সৈতে খেলা সপোনৰ বালিঘৰ সজা। পৰশ পাইছিলোঁ আইৰ মৌ সনা মৰমবোৰ, য'ত বৈছিল নিভাঁজ মৰমৰ নিজৰা। সঁচাকৈ ডাঙৰ হ'ব খোজা মনটোৱে আজি চিঞৰি ক'ব খোজে, উভতি যাওঁ আকৌ এবাৰ।